মৰমৰ ছাত্ৰ ছাত্ৰীসকল দুহেজাৰ বাইছ চনৰ গুণোৎসৱত চতুৰ্থ শ্ৰেণীৰ গণিতত কোনবোৰ প্ৰশ্ন আহিছিলে আমি কেইটামান কৰি চাওঁ আহা ইয়াতো চোৱা প্ৰথম প্ৰশ্নটো দিয়া আছে কাষত দিয়া বস্তুটো কি আকৃতি এই বস্তুটো কি হয় এইটো এটা লুডুগুটি তো ইয়াক আমি ঘনক বুলি কওঁ নে বৰ্গ বুলি কওঁ নে আয়তীয় ঘনক নে আয়ত ইয়াত চোৱা এইটো আয়তীয় ঘনক কেতিয়া হ'ব যেতিয়া আয়তৰ নিচিনা হ'ব বস্তুটো এইদৰে হ'ব তেতিয়া আমি তাক ক'ম আয়তীও ঘনক আৰু যেতিয়া চাৰিওফালে সমান হয় গোটেইকেইটা কাষ ইয়াত ট'টেল বাৰটা কাষ আছে গোটেইকেইটা কাষ সমান তো ইয়াত এইটো হ'ব ঘনক লুডুগুটিটো কি আকৃতি ঘনক আকৃতি তাৰ তলৰ প্ৰশ্নটো চোৱা আঠাইছ নম্বৰ দুই ছয় আৰু চাৰি অংককেইটাৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো বিচাৰি উলিওৱা তো যদি আমি দুই চাৰি আৰু ছয়ৰে লিখোঁ যদি প্ৰথমতে আমি এনেকৈ লিখোঁ চোৱা দুই চাৰি ছয়ত তেতিয়া কি হ'ব দুশ চৌষষ্ঠি তো দুশটোতো সৰু হ'ল তো আমি ডাঙৰ বনাবৰ কাৰণে প্ৰথমতে ছয় লিখিব লাগিব ছশ তাৰপিছত চাৰি দি পেলাই দুই দিব লাগিব তাৰমানে ছশ বিয়াল্লিছ হ'ব তো ছশ বিয়াল্লিছটো ইয়াত আছেনে চোৱা এইটো আছে চিটো হ'ব তাৰ তলৰ প্ৰশ্নটোত ন এক ন পাঁচক আখৰেৰে লিখিলে হ'ব তো ন এক ন পাঁচ বুলি ন নপঢ়োঁ আমি ইয়াক কি পঢ়িম এইটো চোৱা একক দশক শতক হাজাৰ নটো আছে হাজাৰৰ ঘৰত গতিকে ন হাজাৰ এশ পঁচানব্বৈ ইয়াত আছেনি চোৱা উত্তৰটো ন হাজাৰ এশ পঁচানব্বৈ বিটো হ'ব এতিয়া ত্ৰিছ নম্বৰটো চোৱা সাত মিটাৰ চাৰি চেণ্টিমিটাৰক চেণ্টিমিটাৰলৈ পৰিৱৰ্তন কৰিলে কিমান হ'ব বস্তুটো আছে সাত মিটাৰ চাৰি চেণ্টিমিটাৰ চোৱা প্ৰথমতে আনি আমি জানিব লাগিব এক মিটাৰত কিমান চেণ্টিমিটাৰ আমি জানো যে এক মিটাৰত এশ চেণ্টিমিটাৰ হয় এশ চেণ্টিমিটাৰ হয় ত' এক মিটাৰত যদি এশ চেণ্টিমিটাৰ দুই মিটাৰত দুশ হ'ব সাত মিটাৰত সাতশ চেণ্টিমিটাৰ হ'ব তো সাতশ চেণ্টিমিটাৰ আৰু লগতে চাৰি চেণ্টিমিটাৰ আৰু আছে ত' কিমান হ'ব সাতশ চাৰি হ'ব তো চোৱা সাতশ চাৰি চেণ্টিমিটাৰ এইটো শুদ্ধ উত্তৰ ৰমেনৰ দেউতাকে দুশ পোন্ধৰ টকাৰ মাছ এশ দহ টকাৰ মাংস আৰু পঁচানব্বৈ টকাৰ পাচলি কিনিলে তেওঁ মুঠতে কিমান টকা খৰচ কৰিলে ৰমেনৰ দেউতাকে ইমান টকাৰ মাছ কিনিছে মাংস কিনিছে আৰু পাচলি ইমান টকাৰ কিনিছে মুঠতে খৰচ কৰিলে কিমান বুলি ক'লে আমি সদায় যোগ কৰিম মুঠ তো মুঠ উলিয়াবৰ কাৰণে যোগ কৰিম এতিয়া চোৱা এই দুশটোৰ লগত দুশ পঁচিছৰ লগত এশ কিন্তু আমি মুখেৰে কৰিব লাগিব হয়নে তেতিয়া আমাৰ উত্তৰটো পটককৈ ওলাব তো দুশৰ লগত এশ যোগ কৰিলে তিনিশ হ'ব আৰু খুচুৰাকেইটা কিমান আছে পঁচিছ টকা আৰু দহ টকা কিমান হ'ল পঁয়ত্ৰিছ টকা এইফালে দুশ এশ তিনিশ এইফালে পঁয়ত্ৰিছ ত' কিমান হ'ল আমাৰ তিনিশ পঁয়ত্ৰিছ টকা কিমান হ'ল তিনিশ পঁয়ত্ৰিছ টকা এই দুটা লগ খোৱালোঁ এতিয়া পঁচানব্বৈ যোগ কৰিব লাগে তো আমি পঁচানব্বৈ যোগ কৰিম কেনেকৈ পঁচানব্বৈ যোগ কৰাতকৈ আমি এশ যোগ কৰি দিওঁ পাঁচটো পাঁচ পাঁচ টকা এটা বঢ়াই এশ টকা যোগ কৰি দিলে কিমান হ'ব তিনিশ তিনিশটোৰ জেগাত হৈ যাব চাৰিশ পঁয়ত্ৰিছ টকা তিনিশ পঁয়ত্ৰিছৰ লগত এশ যোগ কৰিলে চাৰিশ পঁয়ত্ৰিছ হয় কিন্তু আমিতো এশ যোগ কৰিব নালাগিছিলে পঁচানব্বৈ যোগ কৰিব লাগিছিলে বেছিকৈ যোগ কৰিলোঁ গতিকে পাঁচ এটা যদি আমি কমাই দিওঁ তেতিয়া হৈ যাব চাৰিশ ত্ৰিছ টকা গতিকে আৰু চাৰিশ ত্ৰিছ টকা উত্তৰটো আছেনে চোৱা এইটো চিটো হ'ব চাৰিশ ত্ৰিছ টকা এইদৰে মুখৰে যোগ কৰিবলৈ তোমালোকে যত্ন কৰিবা যে প্ৰথমতে গোটা গোটাখিনি কৰিবা তাৰপিছত খুচুৰা কৰিবা এতিয়া বত্ৰিছ নম্বৰটো চাওঁ চোৱা এখন কিতাপৰ দাম বত্ৰিছ টকা হ'লে ত্ৰিছখন কিতাপৰ দাম কিমান টকা হ'ব ছ যেতিয়া আমাক এটা বস্তুৰ দাম দিয়া থাকে আৰু বেছি বস্তুৰ দাম উলিয়াব লাগে তেতিয়া আমি কি কৰোঁ পূৰণ কৰি দিওঁ যিদৰে এটা কলমৰ দাম দহ টকা হ'লে দুটা কলমৰ দাম বিছ টকা হ'ব দুই পূৰণ দহ বিছ এটা কলমৰ দাম যদি দহ টকা হয় পাঁচটা কলমৰ দাম কিমান হ'ব নিশ্চয়কৈ পঞ্চাছ টকা হ'ব তো আমি পঞ্চাছটো ক'ত পালোঁ পাঁচ আৰু দহ পূৰণ কৰিলোঁ পাঁচ দগুণ পঞ্চাছ এতিয়া আমি ত্ৰিছ টকা এটা দিয়া আছে ত্ৰিছখনৰ দাম আমি দুটা পূৰণ কৰিব লাগিব তো এই পূৰণটো আমি কিদৰে কৰিম এই শূন্যটো আছে যে শূন্যটো অকণমান দেৰি চোৱা তিনিৰে যদি পূৰণ কৰোঁ বত্ৰিছক কিমান হ'ব বত্ৰিছক তিনিৰে যদি পূৰণ কৰি দিওঁ কিমান হ'ব তিনি দুগুণ ছয় আৰু তিনি তিনি গুণ ন ছিয়ানব্বৈ হ'ল ত' শূন্য এটা ইয়াতে আছিলে তো আমি ইয়াতে এটা শূন্য লগাই দিওঁ নশ ষাঠি টকা হ'ব নশ ষাঠি টকা আছেনে এই ডিটো নশ ষাঠি টকা তেত্ৰিছ নম্বৰ প্ৰশ্নটো চোৱা এটা ছাতিৰ দাম দুশ পঁচিছ টকা হ'লে তেনেকুৱা চাৰিটা ছাতিৰ দাম কিমান হ'ব এই অংকটো আমি কি কৰিব লাগিব অলপ আগতে ক'লোঁ যে যদি এটাৰ দাম দিয়া থাকে বেছিৰ দাম উলিয়াব লগা হয় আমাৰ তেতিয়া আমি কৰোঁ পূৰণ এটা ছাতিৰ দাম দুশ পঁচিছ চাৰিটা ছাতিৰ দাম পূৰণ কৰি দিলে ওলাই যাব ইয়াত দুশ পঁচিছক চাৰিৰে পূৰণ কৰি চাৰি পাঁচগুণ বিছ আৰু চাৰি দুগুণ আঠ উকলা দুই দহ আকৌ এক উকলিব চাৰি দুগুণ আঠ উকলা একে ন হ'ব নশ টকা হ'ল কিন্তু এই অংকটো আমি পূৰণ নকৰাকৈও উলিয়াব পাৰিম যদি যোগৰ সহায় চাওঁ দুশ দুশ মানে চাৰিটোক পূৰণ কৰা মানে কি চাৰিবাৰ যোগ কৰা গতিকে দুশ পঁচিছটোক আমি যদি দুবাৰ যোগ কৰোঁ কিমান হ'ব দুশ দুশ চাৰিশ আৰু পঁচিছ পঁচিছ পঞ্চাছ মানে চাৰিশ পঞ্চাছ টকা হ'ব দুটা ছাতিৰ দাম দুটা ছাতিৰ দাম চাৰিশ পঞ্চাছ মানে চাৰিটা ছাতিৰ দাম কিমান হ'ব ডাবল হ'ব তো চাৰিশ চাৰিশ আঠশ পঞ্চাছ পঞ্চাছ এশ নশ হয় চাৰিশ পঞ্চাছক দুবাৰ কৰি দিলে কিমান হ'ব নশ আমি কিছুমান পূৰণ যোগৰ সহায়টো কৰিব পাৰোঁ এইটো চোৱা নশ হ'ল ইয়াতে নশটো উত্তৰ আছে নশ হ'ব পূৰণ কৰিব পাৰা চাৰি বা চাৰিবাৰ যোগ কৰিলেও ওলাব যেতিয়া আমাৰ সৰু সৰু দুবাৰ দুই তিনি চাৰি এইদৰে পূৰণ কৰিব দিয়ে আমি কেতিয়াবা যোগৰ সহায়টো কৰিব পাৰোঁ সেনেকুৱা অংক এতিয়া ইয়াত চোৱা এটা প্ৰশ্ন দিছে থাৰ্টি ফ'ৰটো ইয়াত ফলৰ নাম আছে ফলটো ভাল পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিন্তু ইয়াত তলতে এটা কথা দিয়া আছে এই যিটো চিন দিছে এই চিনটোৱে বুজাইছে দুগৰাকী ছাত্ৰ ছাত্ৰীক বুজাইছে দুইগৰাকী ছাত্ৰ ছাত্ৰীক বুজাইছে এটা চিনে ত' কলটোত কেইটা আছে দুটা চিন আছে তো কিমান হ'ব দুগৰাকী দুগৰাকী চাৰিগৰাকী ইয়াত কিমান হৈ যাব চাৰি ইয়াত দুই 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 মানে ছয়গৰাকীয়ে পাইছে ইয়াত দুই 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 কেইটা দুই আছে চাৰিটা দুই মানে আঠ আঠগৰাকীয়ে ভাল পাইছে ইয়াত কঁঠাল কেইগৰাকী দুইগৰাকীয়ে ভাল পাইছে এইদৰে আমি ইয়াত কিনাৰতে লিখি ল'ব লাগিব তেতিয়াহে উলিয়াব পাৰিবা প্ৰশ্নখিনি উত্তৰ কৰিব পাৰিবা এতিয়া দিছে ওপৰৰ তথ্য অনুসৰি কোনবিধ ফল বেছি সংখ্যক ছাত্ৰ ছাত্ৰীৰ প্ৰিয় চবতকৈ বেছি কোনে ভাল পাইছে সেইটো আঠ পোৱাটোৱে আঠটা ল'ৰা ছোৱালী আছে ইয়াত তো আমি লিখিম এই আঠটো কাৰ পোনে পোনে আছে আম আম এইটো আমাৰ উত্তৰ হ'ব এতিয়া চোৱা পঁয়ত্ৰিছ নম্বৰ ওঠৰটা আম তিনিজন ছাত্ৰ তিনিজনৰ মাজত সমানে ভগাই ভগালে গাই প্ৰতি কিমানটাকৈ পাব কৈছে ওঠৰটা আম ভগাইছে তিনিজনৰ মাজত যেতিয়া আমি ভাগ কৰিব লাগে তেতিয়া আমি হৰণ কৰি দিওঁ ত' তিনিভাগ কৰিব মানে তিনি হৰণ কৰি দিম ওঠৰটোক তিনিৰে হৰণ কৰি দিম ওঠৰক আমি যদি তিনিৰে হৰণ কৰোঁ বা এইদৰে যদি কৰোঁ এইটো হৰণ নাজানা তোমালোকে এইটো হৰণ জানিবা তিনিৰে শৰণ কৰিলে তিনি ছয় গুণ ওঠৰ এটা ভাগত পৰিলে ছয় নহয়নে এতিয়া ছয়ত্ৰিছ নম্বৰটো চোৱা তলৰ চানেকীটোৰ ঠিক পিছৰ চিত্ৰখন কি হ'ব এইটোত এটা আছে ইয়াত এইফালে দুটা হৈ গ'ল এইফালে দুটা হৈ গ'ল ইয়াত তিনিটা আহি গ'ল ইয়াত তিনিটা আহি গ'ল তো ইয়াত কি আহিব এটা দুটা তিনিটাকৈ বাঢ়িছেনে ইয়াত চাৰিটা আহিব এক দুই তিনি চাৰি এইফালে আঁকি দিলোঁ এইফালে চাৰিটা আঁকি দিলোঁ এক দুই তিনি চাৰি তাৰপাছতে যদি এনেকুৱা বনাই দিওঁ আমি হৈ যাব এইটো চানেকি তো ইয়াৰ পিছত কোনটো চানেকি আহিব এইটো নহয় এইটোও নহয় এইটোতো ওলটাকৈ দিয়া আছে এইটোৱে হ'ব এতিয়া আমি সাতত্ৰিছ নম্বৰটো চোৱা যোগ কৰা যোগ কৰিব দিছে এফালে গ্ৰাম এফালে কিলোগ্ৰাম গ্ৰাম যদি যোগ কৰোঁ বিছ গ্ৰাম ত্ৰিছ গ্ৰাম বিছ গ্ৰামে কিমান হৈ যাব পঞ্চাছ গ্ৰাম হৈ যাব এইফালে সত্তৰে ত্ৰিশে এশ আৰু এইফালে এটা এক একত্ৰিছ আছে নহয় একত্ৰিছ মই কৈছিলোঁ তোমালোকক যে গোটা গোটাবোৰ যোগ কৰি ল'ব সত্তৰ আৰু ত্ৰিশে যোগ কৰিলে কিমান এশ আৰু খুচুৰা কিমান আছিলে এটা তো এশ এক হ'ব এইফালে কি হ'ব এশ এক কিলোগ্ৰাম আৰু পঞ্চাছ গ্ৰাম এশ এক কিলোগ্ৰাম পঞ্চাছ গ্ৰাম এক নম্বৰটোৱে শুদ্ধ হ'ব নহয়নে এক নম্বৰটোকে আমি টিক মাৰ্ক দি দিলোঁ এতিয়া আহাঁ থি এইট আঠত্ৰিছ নম্বৰ ৰং কৰা অংশটোক ভগ্নাংশত প্ৰকাশ কৰিলে তলৰ কোনটো হ'ব যদি আমি ভগ্নাংশত লিখোঁ ভগ্নাংশ মানে টুকুৰা অংশ বা ভঙা অংশ তো ইয়াত আমি গোটা এই গোটাটো গোটা ধৰিলোঁ কেইটা ভাগ কৰিছে গোটাটোক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ভাগ কৰিছে তাৰমানে আঠ ভাগ কৰিছে কেইটাত ৰং কৰিছে তিনিটাত ৰং কৰিছে তিনিভাগ আঠ ভাগৰ তিনি অংশ লিখিম ইয়াত আছেনে চোৱা আছে এইটো থাৰ্টি নাইন চল্লিছ নম্বৰটো চোৱা এই ছবিৰ ভগ্নাংশৰ তলত কোনটো ছবিৰ সমমান বিশিষ্ট ভগ্নাংশ হ'ব সমমান মানে মানটো একেই হ'ব দেখাত বেলেগ হ'ব পাৰে কিন্তু মান একে হ'ব ইয়াত চোৱা এইটো আৰু এই ছবিটো দেখাত বেলেগ হৈছে কিন্তু ইয়াতো দুই ভাগৰ এক আছে আৰু ইয়াত কি আছে চাৰিভাগৰ দুই ইয়াত আছে চাৰিভাগৰ দুই চাৰিভাগ কৰি দুভাগ লৈছে আৰু ইয়াত লৈছে দুই ভাগৰ এক তো দুই ভাগৰ এক আধা যিমান হয় চাৰিভাগৰ দুই সমানে হয় গতিকে এইটো হ'ব সমমান ভগ্নাংশ চল্লিছ নম্বৰটো চোৱা এটা দুই চেণ্টিমিটাৰ ব্যাসাৰ্ধ বৃত্ত এটাৰ ব্যাস হ'ব বৃত্ত বুলি ক'লে কি বুজি পাওঁ আমি এইটো হৈ গ'ল বৃত্ত কেন্দ্ৰৰ পৰা এইডোখৰ ব্যাসাৰ্ধ ব্যাসৰ অৰ্ধটোকে ব্যাসাৰ্ধ তো পূৰা হ'লে কি হৈ যাব ব্যাস এই গোটেইডালক আমি ক'ম ব্যাস ইয়াত ব্যাসাৰ্ধ দিয়া আছে কিমান দুই চেণ্টিমিটাৰ তো এইডোখৰ যদি দুই হয় ত' কিমান হৈ যাব এইফালেও দুই আছে নহয় তো বিয়াহডাল কিমান হ'ব চাৰি চেণ্টিমিটাৰ এইটো হ'ল চাৰি চেণ্টিমিটাৰ ফৰ্টি ওৱানত চোৱা চাৰি হেজাৰ ছশ সাতানব্বৈৰ স্থানীয় মান হিচাপে বিস্তৃত ৰূপটো বাছি ওলোৱা তো বিস্তৃত স্থানীয় মান হিচাপে বিস্তৃত মানে চাৰি স্থানীয়মান কিমান চাৰি হেজাৰ ছয় স্থানীয়মান ছশ নব্বৈ এই নটোৰ স্থানীয়মান নব্বৈ আৰু সাতৰ স্থানীয়মান সাতে হ'ব এইটো একক দহক শতক হাজাৰ এইকেইটা আছে ত' ইয়াত ছয়ৰ স্থানীয়মান কিমান ছশ তো ইয়াত ক'ৰবাত আছে নি চাৰি হাজাৰ ছশ নব্বৈ সাত ছয় চাৰি হাজাৰ ছশ নব্বৈ সাত ত' এই এক নম্বৰটোৱেই আছে এইটো এইটো একেই দিলে অঁ ইয়াত চাৰিশ দিছে ছ ভুলকৈ দিছে ছয় হাজাৰ চাৰিশ দিছে দেখিছেনে কিন্তু কি হ'ব লাগে চাৰি হাজাৰ ছশ এই এক নম্বৰটোৱে শুদ্ধ দেখিছেনে চাৰি হাজাৰ ছশ নব্বৈ সাত এইকেইটা যোগ কৰিছে এইটো বিস্তৃতৰ ৰুপত আমি এইদৰে লিখোঁ এতিয়া ঘনক এটাৰ কেইটা কাষ থাকে ঘনক ই আমি প্ৰথমতে পাইছিলোঁ লুডু এটা তো লুডুৰ ঘনকৰ তেতিয়াই গৈছিলোঁ মই বাৰটা কাষ থাকে নহয়নে ঘনকৰ কেইটা কাষ থাকে ওপৰৰ ফালে চাৰিটা থাকিব তলৰফালে চাৰিটা থাকিব চাৰি চাৰি আঠ হ'ল এইফালে এটা কাষ ন দহ এঘাৰ এইফালে এটা কাষ বাৰ ট'টেল বাৰটা কাষ থাকে ঘনকৰ কাষ কেইটা বাৰটা লিখিলোঁ ডিপুহঁতৰ ঘৰত ৰন্ধাৰ বাবে প্ৰতিদিনে পঁচিছ লিটাৰ পানী খৰচ হয় দহ দিনত তেওঁলোকৰ মুঠ কিমান পানী খৰচ হ'ব এদিনত পঁচিছ লিটাৰ দহ দিনত দহ পূৰণ কৰি দিম যদি এটা দিয়া থাকে বেছি ওলাওঁতে আমি সেইটো কি কৰোঁ পূৰণ কৰি দিওঁ এটা কলমৰ দাম পঁচিছ টকা হ'লে দহটা কলমৰ দাম দহ পূৰণ কৰিম তো এদিনত যদি পঁচিছ লিটাৰ পানী খৰচ হয় দহ দিনত দহ পূৰণ কৰি দিম তো পঁচিছৰ লগত দহ পূৰণ কৰিলে কি হয় এইটো তোমালোকক পঁচিছটো ইংলিছতে দি দিলে ন প্ৰশ্নটো হ'ব দিয়া টুৱেণ্টি ফাইভ আৰু টেন পঁচিছৰ লগত দহ পূৰণ কৰিলে কি হয় পঁচিছৰ পিছত শূন্য এটা বহিল বহাল্য হ'ল এইটো আৰু পূৰণ কৰি চাব নালাগে তোমালোকে পঁচিছৰ পিছত শূন্য এটা বঢ়াই দিবা তো কিমান পালোঁ দুশ পঞ্চাছ আছেনে দুশ পঞ্চাছ লিটাৰ এইটো এক নম্বৰ এটো এতিয়া আমি চাওঁ চৌৰাল্লিছ নম্বৰ তলত দিয়া ছবিটোৰ পৰিসীমা উলিওৱা পৰিসীমা মানে সীমা যিটো হয় সেইটোৱে পৰিসীমা বস্তু এটা যদি তোমাক এইখন পথাৰ দিয়া আছে পৰিসীমা মানে তুমি ইয়াৰ পৰা সীমাটো কিমান সেইটো জুখিলেই পৰিসীমা হ'ব তো ইয়াত কি হ'ব চোৱা তিনি আৰু তিনি দিয়া আছে পাঁচ চেণ্টিমিটাৰ পাঁচ চেণ্টিমিটাৰ যোগ কৰি দিওঁ তিনি তিনি আৰু পাঁচে কিমান হ'ল আঠ আঠে আৰু পাঁচে তেৰ তেৰ তিনিয়ে ষোল্ল বা এইদৰেও যোগ কৰিব পাৰা পাঁচে পাঁচে দহ দহে তিনিয়ে তেৰ তেৰ তিনিয়ে ষোল্ল তো ইয়াত কিমান হ'ব পৰিসীমা ষোল্ল ষোল্লটো আছেনে ইয়াত অপশ্যন এইটো ডি টো হ'ব ষোল্ল নম্বৰ এতিয়া আমাৰ গণিতৰ প্ৰশ্নখন ইয়াতে শেষ হৈছে তোমালোকে নিশ্চয় বুজি পাইছা তো আমি ক্লাছটো ইয়াতে শেষ কৰিছোঁ ধন্যবাদ